Hello everyone and welcome back to Legal Cluster. Azir ei class tut ami kisman topics loi ahisu jene dhorok cheating, criminal trespass, house trespass, then house breaking, forgery, mischief enuka dhৰণৰ কিছুমান টপিক্স আপোনালোকে জানে যে মই মেইনছৰ বাবে প্ৰিপাৰেচন কৰাই আছো আৰু সেই হিচাপত মই আপোনালোকক ইম্পৰ্টেন্ট কোৱেশ্চনছো দি যাম আজিও তেনেকৈ ইম্পৰ্টেন্ট কোৱেশ্চনছ দি যাম সো আই হোপ যে আপোনালোকে নোট কৰি ৰাখিব যি সকলে চেনেলটো নতুনকৈ আহিছে চেনেলটোক সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব ফাৰ্স্ট আমাৰ টপিকটো হৈছে চিটিং আৰু চিটিংৰ ওপৰত আপোনালোকৰ কোৱেশ্চনছ বুলি ক'লে ইনগ্ৰেডিয়েন্টছ খুদিব পাৰে সো ইনগ্ৰেডিয়েন্টছ খিনি খুদিব দেন আপোনাৰ how a person is said to be cheat by personation. So সকলোৱে জানো আমি যে চিটিং টো হৈছে 415 সেকশন 415 আৰু চিটিং বাই পাৰ্সনেশন হৈছে সেকশন 416 ৰাইট সো যেতিয়া আপোনালোকক খুদিব ডিফাইন চিটিং বা ইনগ্ৰেডিয়েন্টছ খিনি দিয়ক তেতিয়া হলে First, আপোনালোকে চিটিংৰ যেটো ডেফিনিশন যেটো আমি বেয়াৰ এক্টত পাইছো সেই বেয়াৰ এক্টৰ পৰা আপোনালোকে ডাইৰেক্টলি উঠাই লিখিব লাগিব আৰু ডেফিনিশন খুদা লগে লগে আপোনালোকে এটা ধুনিয়া ইলাস্ট্ৰেচন দিব আৰু তাৰ পিছতে সেই ডেফিনিশনৰ পৰা আপোনালোকে উলাই যায় গুটে ইনগ্ৰেডিয়েন্টছ খিনি হয় না নহয় সো সেই ইনগ্ৰেডিয়েন্টছ খিনি আপোনালোকে লিখিব দেন আহি গল পাৰ্সনেশন 416 হেতু আপোনালোকে সেম যেটো বেয়াৰ এক্টত আছে এজ ইট ইজ লিখিব নিজৰ ভাষাত লিখিব নালাগে কাৰণ যেতিয়া ডাইৰেক্টলি এটা কোৱেশ্চন খুদা যেটো আমাৰ সেকশন দি থোৱা আছে সো তেনেকুৱা ক্ষেত্ৰত ডাইৰেক্টলি সেই সেকশনটো আপোনালোকে বেয়াৰ এক্টৰ পৰা লিখিব হেতু বস্তু কেতিয়াও বনাই নিজৰ ভাষাত নিলিখিব ওকে দেন আহি গল চিটিং বাই পাৰ্সনেশনৰ এটা আপোনালোকে কেছ ল দিব পাৰে কেছ লটো হৈছে ক্ষিতিশ কুমাৰ চক্ৰৱৰ্তী ভাৰ্সেস এম্পায়াৰ কেছ লটো অকনমান দীঘলকৈ আছে কিতাপ কেখনত আপোনালোকক পঢ়াবলৈ আপোনালোকে জানেই মই 4-5 খন কিতাপ ইউজ কৰোঁ লগতে বেয়াৰ এক্ট সো এই কেছটো মই অকনমান ছুটিকে একদম দুটা লাইনত মই লিখি দিছো সো এই কেছটো আপোনালোকে লিখি লওক ক্ষিতিশ কুমাৰ চক্ৰৱৰ্তী ভাৰ্সেস এম্পায়াৰ তাত লিখক falsely representing to belong to a particular caste in order to get married to a person of another caste has been held to be cheating by personation in this case এই কেছটোতে এটো হেল্ড কৰিছিলে ওকে সো একদম এটা লাইনত মই লিখাই দিছো বাকিখিনিটো ইজিকে আছে আপোনালোকে লিখিব পাৰিব সো যিখিনি পাৰিব মই হেখিনি আৰু নকম নেক্সট কোৱেশ্চনটো আমাৰ আহি গল ক্ৰিমিনেল ট্ৰেসপাছৰ ওপৰত so hetu hobo explain the ingredients of criminal trespass and how does it differ from house trespass ke etu kenekoi eta difference so ingredients buli kobole gole amar sao criminal trespass to amar define kora hoise section 441 tar ingredients khini mo apnalok koi jao karon ingredients khini directly nai section 441 to he ase so তাৰ যেটো সেকশন হয় যেটো বেয়াৰ এক্টত আছে তাৰ পৰাইটো আমি ইনগ্ৰেডিয়েন্টছ বনাও ৰাইট সো ইনগ্ৰেডিয়েন্টছত লিখক নম্বৰ 1 unauthorized or unlawful entry into or upon property in the possession of another okay then number 2 if the entry was lawful in the beginning প্ৰথমতে এন্ট্ৰিটো লফুল আছিল আৰু পিছত হি আনলফুলি হল দেন বিগিনিং কমা দেন আনলফুলি ৰিমেইনিং আপন such property প্ৰথমতে তো ওকে আছিল লফুল আছিল দেন হি জীৱানখিন থাকিলে হে খিনিত হি আনলফুল হল নম্বৰ 3 such entry or lawful remaining must be with intent dash d number a to commit an offense number b to intimidate comma insult or annoy any person in possession of such property okay egita hoise yar ingredients then ahi gol apnalokor how does it differ from house trespass question to asile right question to likhi gosile nai ha গটিকে চাও 441 ত আমাক ক্রিমিনাল ট্রেসপাস দিয়া হল গটিকে হাউস ট্রেসপাস কেতিয়া হ'ব 442 সেকশন 442 ত আছে হাউস ট্রেসপাস সো হাউস ট্রেসপাস টু এজ ইট ইজ মিনিং লিখিব যেনেকৈ 442 ত আছে তাতে তেনেকৈ লিখিব আৰু এটু জানে না জানে হাউস ট্রেসপাস টু হয় তো 442 কিন্তু পানিশেবল কেতিয়া 448 হয় না নহয় পানিশেবল 448 সো okay
house trespass আপোনালোকে চাব লাগিব lurking house trespass আৰু lurking house trespass by night এই দুটা বস্তু অকনমান চাব লাগিব আৰু এই দুটা বস্তু লিখিলেহে এই যে কোৱেশ্চনটো খুদিছে how does it differ from house trespass তেতিয়াহে এটো বস্তু উলাই আনসার উলাই ওকে সো হেতু কথা আপোনালোকে ইয়াত লিখিব লাগিব fine then ahi gol lurking house trespass so lurking house trespass to hoise section 443 আৰু এটো punishable হয় 453 মনত ৰাখিব 443 lurking house trespass punishable হবো আৰু 10টা সেকশন পিছুৱাই তাৰ মানে সেকশন 453 হি punishable হয় ঠিক তেনেকৈ lurking house trespass by night specially by night হয়তো ইয়াৰ সেকশন আছে 444 আৰু ই 456 ত punishable হয় ওকে নেক্সট আহি গল mischiefৰ ওপৰত এটা কোৱেশ্চন লিখক explain mischief as defined in the Indian Penal Code giving illustration to your answer and the essential ingredients of the offense so explain mischief jane 425 mischief hoy মানে নহয় তা দুটা explanation আছে mischief আৰু আপোনালোকে যেতিয়া ডেফিনেশন টো লিখিব ইয়া যে দিছে explain mischief as defined in Indian Penal Code তেতিয়া আপোনালোকে এই দুইটা explanation কিন্তু ইয়াতে দিব লাগিব ওকে দেন আমাৰ ইয়াত ইলাস্ট্ৰেশন দিব কৈছে গিভিং ইলাস্ট্ৰেশন সো আপোনালোকে দুটা ইলাস্ট্ৰেশন দি দিব সৰু খুৰা চাই পেলাই ইয়াত বেয়াৰ একটা ডাইৰেক্টলি পাব এন্ড এসেনশিয়াল ইনগ্ৰেডিয়েন্টস দা অফেন্স সো এসেনশিয়াল ইনগ্ৰেডিয়েন্টস বুলি কবলে হলে তিনটা আমি এসেনশিয়াল ইনগ্ৰেডিয়েন্টস পাও আপোনালোকে লিখি যাওক মই সৰুকৈ লিখাই দিছো নাম্বার 1 intention or knowledge of the likelihood to cause wrongful loss or damage to the public or to any person. Number 2, causing the destruction of some property or any change in it or in its situation. Number 3, last point, such destruction or change must destroy or diminish its value or utility or affects it injuriously. Okay, এটোৱে হৈছে ইয়াৰ ইনগ্ৰেডিয়েন্টছৰ শেষত আপোনালোকে কেছ লতা দিব নগেন্দ্ৰনাথ মণ্ডল ভাৰ্সেস স্টেট ফাইন 425 ফাইন নহয় সো মিসচিফ এটা ইম্পৰ্টেন্ট বস্তু হয় গদিকে মিসচিফৰ কোৱেশ্চনছ আহিব পাৰে আপোনালোকে এখানে এটো বস্তু স্কিপ নকৰিব both for prelims and for mains next question আমি পঢ়িম হাউস ব্ৰেকিং or ওপৰত হাউস ব্ৰেকিং at night or ওপৰত so question to এনেকৈ আহিব পাৰে what are the elements লিখি লওক questions খিনি important হেকানে লিখক what are the elements which constitute the offense of house breaking question mark illustrate your answer full stop explain house breaking by night so জানে house breaking কেতিয়া বাৰো কোনটো সেকশন হয় সেকশন 445 সেকশন 445 ত আছে আমাৰ হাউস ব্ৰেকিং আৰু 446 ত আছে হাউস ব্ৰেকিং বাই নাইট ওকে সো ইয়াত দিছে what are the elements okay elements খিনি আপোনালোকে ডাইৰেক্টলি যেটো 445 সেকশন আছে তাতে আপোনালোকে পাই যাব আৰু ইয়াত যেটো ফাৰ্স্টলি সেকেন্ডলি গুটে এক্সপ্লেনেশন টু 6টা পইণ্ট আছে হে গুটে কিটা পইণ্টে আপোনালোকে ইয়াত লিখিব লাগিব ইলাস্ট্ৰেট ইউৰ আনসাৰ বুলি দিছে হেতু কাৰণে এই পইণ্টছ খিনি বহুত দীঘল দেন ইলাস্ট্ৰেশন টা দিব লাগিব আৰু এক্সপ্লেইন হাউস ব্ৰেকিং বাই নাইট হেতু একদম এটা সিঙ্গল মানে সেন্টেন্সতে শেষ হয় হাউস ব্ৰেকিং আফটাৰ সানসেট এন্ড বিফোৰ সানৰাইজ ইজ সেড টু বি হাউস ব্ৰেকিং বাই নাইট কাৰণ হাউস ব্ৰেকিং বলা বস্তুটো গুটে বস্তুটো আপোনালোকে থিমেটিক মানে স্টাডি কৰি গুটে বস্তু আপোনালোকে অলৰেডি পুট কৰিলে লিখিছে আনসারটো কাৰণ ইয়াৰ আনসার কোৱেশ্চনটো লিখিছে ন যে হাউস ব্ৰেকিং টু ইলাস্ট্ৰেট কৰা ডিফাইন কৰা এলিমেন্টস কি খুদিছে গদিকে হাউস ব্ৰেকিং যেটো বেয়াৰেক্টৰ আছে হেতু এক্স্যাক্টলি লিখিব 6টা পইণ্টলৈকে লিখিব লাগিব দেন হাউস ব্ৰেকিং বাই নাইট টু এটা সেন্টেন্সত শেষ কৰিব নেক্সট আহি গল ফৰজাৰি
Define the offense of forgery. Question likhok. Define the offense of forgery. What are the essential ingredients to charge of forgery? Okay. So forgery section 463 সকলোৱে জানে এতিয়া ইয়াত দিছে essential elements কিটা মই লিখাই দিও লিখক essential ingredients of charge of forgery are as follows দুটা essential ingredients আছে হয় নহয় কিন্তু প্ৰথমটো প্ৰথমে বাৰু আৰু দুই নম্বৰটোৰ আকৌ সাব ডিভাইডেড কৰিছে পাঁচটা ভাগত হয় নহয় so first to লিখক number 1 the making of a false document or electronic record or part of it. Number 2, such making should be with intent to dash edal d tolot a b c d e leke likhimi di ami okay so number A cause damage or injury to the public or to any person or number B support any claim to title or number C cause any person to part with property or number D enter into any express or implied contract or number E and the last point commit fraud or that fraud may be committed. Etia ingredients khini je moi dilu দেখিয়ে গম পাইছে ন যে এটো ডাইৰেক্টলি মই সেকশন টু পা উঠাই ইনগ্ৰেডিয়েন্টস বনাইছো ইয়াৰ আগত মই আপোনালোকক যিখিনি কলো হাউস ব্ৰেকিং তাৰ পিছতে মিশিফ এই গুটেবোৰতে সেম আপোনালোকে সিধাই সেকশন টু যাব তাৰ পৰা আপোনালোকে ভাঙি পিটি ইনগ্ৰেডিয়েন্টস বনাব পাৰে ওকে ইনগ্ৰেডিয়েন্টস হেয়া ইয়াত নেক্সট আহিব ইলাস্ট্ৰেশন দুটামান আপোনালোকে দিব লাগিব এসেনশিয়াল ইনগ্ৰেডিয়েন্টস লিখাৰ পিছত হেতু ডাইৰেক্টলি আপোনালোকে বেয়াৰ এক্টৰ পৰা উঠাই দি দিব Next, ami pam. Okay, making a false document. Section 464. A bostu to making a false document. Ajileke jodi ohane, but this is important. Karon a question to moi du jagat paiso. Ebar UP tahi goise, aru ebar Haryana tahi goise. Hekarne question to moi likhi rakhiso. Likhokson when a person is said to make a false document. Question mark. Can a man commit forgery by signing his own name? Answer at making a false document at section 464 to apnake likhibo lagibo je eta manuhok false document ba false electronic record ketia make kora buli koy right he tare pasta saida point ase so he gute saida point likhibo lagibo jigita saida point apnake directly pabo aru mon koribo he saida point kintu dishonestly ba fraudulently hobo lagibo okay then apnake illustration di dibo illustration diar pisote explanation 1 to south that likha ase a man's signature of his own name may amount to forgery jitu amak question et khudise can a man commit forgery by signing his own name jitu amak question khudise he question to actually explanation 1 opa dise so explanation 1 2 mote apnake likhibo je according to explanation 1 a man's signature of his own name may amount to forgery তাৰ পিছত আপোনালোকে ইলাস্ট্ৰেশন দিব লাগিব ইলাস্ট্ৰেশন টু দিউতে আপোনালোকে ধৰক যেটো বুকত ডাইৰেক্ট আছে হেতু লিখিব পাৰে যে এজন মানুহে বিল অফ এক্সচেঞ্জত নিজৰ সহি কৰিলে ওকে আৰু ইন্টারিং that it may be believed that the bill was drawn by another person of the same name হেতু একে নাম থকা এজন মানুহে সেই বিলখনক উঠাই লব পাৰে a has committed forgery okay so explanation 2 jitu ase je making a false document in the name of a fictitious person intending to be believed that the document was made by a real person or in the name of a deceased person intending to be believed that document was made by a person in his lifetime may amount to forgery etu bostu apnake likhi last ot thoi dibo karon etu kane likhibo because number 1 jitu explanation hetue complete apnalokok mane answer di dia nai jitu question amak khudise na question to 1 second question to asile when a person can a man commit forgery by signing his own name so explanation 2 to dile basi clear out hoy okay then apnaloke explanation 2 to eta dhorok example dibo eta illustration dile aru tar pisote apnaloke likhibo lagibo je punishment for forgery ki hobo pare baru janene 2 বছৰ লৈকে জেল হ'ব পাৰে বা ফাইন বা both এটোই হৈছে ইয়াৰ punishment এতিয়া next question to hoise what is a forged document
এটো 2 মার্কসৰ আহিব পাৰে ফোর্স ডকুমেন্ট কি বস্তু সেকশন 470 সেকশন 471 দুইটা সেকশন পঢ়িব ওকে দেন আপোনালোকে পাই যাব বাট 470 তে বস্তুটো লিখা আছে দেন কোয়েশ্চন 2 লিখক okay what is falsification of accounts question mark what facts are to be proved to establish falsification of account এটো কোয়েশ্চন অহা নাই বাট আগতে আমাৰ অসমত অহা নাই কিন্তু বেলেগত আহি গৈছে সো মই এটো লিখি থৈছো বিহাৰ জুডিশিয়াল সার্ভিসৰ কোয়েশ্চন আছিলে সো আপোনালোকে জানে যে falsification of account এটো কোড দিয়া হৈছে সেকশন 477 a হয় না নহয় দিয়া হৈছে আৰু এটো ইমপ্ৰিজনমেন্ট কিমান লৈকে হ'ব পাৰে 7 ইয়াৰ্স লৈকে এটো আপোনালোকে ভালকে পঢ়ি লব 477 a এনেকুৱা ধৰণৰ কোয়েশ্চন আমি একো চেঞ্জ কৰিব নোৱাৰো বিকজ এটো ডাইৰেক্ট সেকশনৰ পৰা কোয়েশ্চন আহে যেতিয়া ডাইৰেক্ট সেকশনৰ পৰা খুদে সাপোজ wrongful confinement খুদি দিছে wrongful restraint খুদি দিছে আপোনালোকক mischief খুদি দিছে ধৰক সেকশন 299 খুদি দিছে যেতিয়া ডাইৰেক্টলি সেকশনৰ পৰা কোয়েশ্চন খুদে ডিফাইন কৰিব লাগে তেতিয়া কেতিয়াও নিজৰ ল্যাঙ্গুৱেজত নিলিখিব সদায় জিটো সেকশন জেনেকৈ লিখা আছে এজ ইট ইজ লিখিব তাৰ ৰিজন এটাই যে লৰ ল্যাঙ্গুৱেজটো সদায় বেলেগ আৰু সেকেন্ড হৈছে যে আপোনালোকক ডিফাইন কৰি থোৱা আছে তো আপোনালোকে আকৌ নিজেই কিয় লিখিছে ডেফিনেশন মানে কি ডেফিনেশন দি থোৱা আছে ন সো নিজেই কিয় লিখিব লাগে ডেফিনেশন কেতিয়াও নিজেই নিলিখে what do you mean by অমুক বুলি লিখিলেহে নিজেই শব্দৰে লিখে ডেফিনেশন কিয় নিলিখে সো ডিফাইন বুলি ক'লে গম পাব যে ডাইৰেক্ট উঠাও और ছাপো বুজিলে নে কপি এন্ড পেস্ট নেক্সট আহি গল আমি আগবাঢ়িব পাৰো কাৰণ আজি সেকশনখিনি পটাপট শেষ কৰিলে ভাল নেক্সট আহি গল প্ৰপাৰ্টি মাৰ্ক কি হয় ডিফাইন প্ৰপাৰ্টি মাৰ্ক ধৰক কোন সেকশন আছিল প্ৰপাৰ্টি মাৰ্ক সেকশন 479 হয় নহয় and what does amount to using a false property mark important property mark পঢ়িব লাগিব so false property mark এটা অফেন্স হয় আন্ডাৰ সেকশন 482 এটো কথা মেনশন কৰিব যেতিয়া false property marker কথা লিখিব হেটো এটা অফেন্স হয় ওকে দেন আহি গল কোয়েশ্চন নেক্সট কোয়েশ্চন লিখক কারেন্সি এন্ড ব্যাংক নোটসৰ ওপৰত দিম মই এটো what are the offenses এটো কোয়েশ্চন মই নিজেহে বনাই থৈছিলো এটো কটো আহি যোৱা কোয়েশ্চন নহয় what are the offenses relating to currency notes and bank notes okay it is so section 489 এই কোয়েশ্চনটো মই আপোনালোকক তো দিলো আনসাৰটো আপোনালোকে নিজে কৰিব মোক দেখুৱাব ব্লজম সিস্টাৰ পৰিস্মিতা গগৈ সৃষ্টি এওঁলোকে মোক সদায় কমেন্ট কৰে সদায় সব ভিডিওতে মই কমেন্ট পাওঁ গতিকে স্পেশালি মই আপোনালোকক কৈছো কাৰণ আপোনালোকে সদায় মোৰ ভিডিও যে চাই হেতু মই জানো আপোনালোকে কমেন্ট মোক কৰিলে মই গম পাওঁ গতিকে আপোনালোকে যেটো সদায় চাই এটো কোয়েশ্চনো এতিয়া চাই সাগে আছে মোক সো এই কোয়েশ্চনটো যেটো মই আপোনালোকক কলো এতিয়া সকলোকে কৈছিলো কোয়েশ্চনটো এটো কোয়েশ্চন কারেন্সি নোটস আৰু ব্যাংক নোটসৰ ওপৰত আপোনালোকে স্পেশালি মই এই তিনি গৰাকীক স্পেশালি এটো কাৰণে কৈছো তেওঁলোকে স্পেশালি এটো লিখি মোক WhatsAppত মেসেজ কৰিব মানে আনসাৰটো মোক দেখুৱাব ফাইন এটো কিন্তু আপোনালোকৰ হোমৱৰ্ক হয় সো অবহেলা নকৰিব এই ভিডিওটো যেতিয়াই চাই আপোনালোকে আজি কাইলে পৰহিলে এসপ্তাহৰ পিছত যেতিয়াই চাই সুবিধাৰ কথাও আছে মোক লিখি কিন্তু দেখুৱাব আৰু সকলোলৈকে এটো কৈছো যে এই কোয়েশ্চনটো লিখোতে আপোনালোকে সেকশন 489 মেনশন কৰিব লাগিব 49 ক্লজ a b c d e f যিমান আছে সেই গুটেখিনি আপোনালোকে মেনশন কৰিব লাগিব ৰাইট আৰু কেস ল এটা কেস ল আপোনালোকে দিব ওকে বম্বে হাই কোৰ্ট এটা ভাল কেস আছিল ভাৰতী ভাৰ্সেস ষ্টেট অফ মহাৰাষ্ট্ৰ 2003 ৰিসেন্ট বুলি ক'ব পাৰি দিয়কচোন বহুত বেছি পুৰণা নহয় এটো আপোনালোকে দিব পাৰে আৰু কারেন্সি নোটস ব্যাংক নোটসৰ যেটো ফাইন লাগে হেতু হৈছে আপ টু ₹100 সেকশন 489 ইট আছে কোনে মই a b c d e f কলো নাই হেখিন লিখিব লাগিব নেক্সট কোয়েশ্চনটো লিখক what is cruelty question mark explain the legal position of cruelty to women by husband or his relative if any full stop is it compoundable গুটে IPC আটাইতকে ইউজেবল বৰ্তমান আটাইতকে ইউজ কৰি থকা সদায় আহে তাৰ মানে এটো কেস প্ৰত্যেকজন এডভোকেটে কৰি পাইছে আৰু এটো কেস
ডেইলি বেচিছত আহে চাওক মাৰ্ডাৰ বুলি ক'লে আপুনি ডেইলি নাপায় এজন উকিলে সদায় মাৰ্ডাৰ নাপায় কিন্তু এজন উকিলে সদায় 498ৰ হেৰি পায় কেছ পায় সো 498 সেকশন এনেকুৱা এটা সেকশন হয় যিটো সেকশন আপোনাৰ ডেইলি ইউজত লাগে ইনফ্যাক্ট এটা বহুত মানে ভাৰী সেকশন হয় ওকে সিআরপিসি লগতো ই কৰবাত কানেক্ট কৰে কত কানেক্ট কৰে সকলোবোৰ কথা কম এতিয়া 498 ৰ কোৱেশ্চনটো তো মই আপোনাক দি দিলো ক্ৰুৱেলটি কি হয় 498A so 498A is inserted by section 43 I think a answer to মই আপোনাক দি দিও এটা কাৰণে দিও কাৰণ আনসাৰটো খুব ভাল হ'ব লাগিব গতিকে দি দিও আৰু আনসাৰটো আপোনাক নিজেও নিজৰ ভাষাত লিখাৰ পিছতো মোৰ এই কেটামান পইণ্টছ আপোনাক দিব পাৰিব so লিখি যাওক section 498A has been inserted by Act 43 of 1983 makes it punishable to practice cruelty upon a married woman by her husband or any relative of the husband okay next ami ahi golo cruelty mane no ki karon question it khudise what is cruelty so ekon hol introduction etia paragraph change kori likhok cruelty means boli di dash di pelai tolot ahok number A any willful conduct on the part of the husband or his relative that drives the wife to commit suicide or grave injury or danger to life, limb or health of the women. Number B, tolot, harassment or coercion of the women to meet any unlawful demand for any property or other valuable security or is on account of failure by her or any person related to her to meet such demand. এইটোৱে হৈছে তাৰ মিনিংটো দুটা পইণ্টত মই ভাগ কৰি দিলো ওকে তাৰ মানে ইনগ্ৰেডিয়েন্টস আহিলো এগিটাই হল এতিয়া 2009 চনৰ এটা কেছ লিখক কেছটো মেনশন কৰিব ইয়াত বহলাই নি দিব কেছ ল Sivetha versus State by Inspector of Police and another Sivetha V dot Sivetha SEEVETHA okay etu hoise case Sivetha versus State by Inspector of Police and another 2009 or case etia yat apunaka question to khudise ki jitu moi ako likhayo diu is it compoundable khudise no so compoundable hoine na hoy section 498A to হেতু এটা নোট মই বনাই ৰাখিছো কিতাপত আপোনালোকৰ তেনেকে পাৰফেক্ট কোটো নাই সো মই বনাই ৰাখিছো কাৰণে আপোনালোকে লিখি গলে বেছি পাৰফেক্ট হয় ইদাৰ চাই পেলাই শুনি থোৱাতকে কাৰণ শুনি থলে পিছত পাহৰি যায় কিন্তু লিখি থলে হেতু পিছত পঢ়া যায় গতিকে লিখক এটো অকনমান লিখিব লাগিব আৰু এই আনসাৰটো মই আপোনালোকক কেছটো দি পেলাই লিখাম ধুনিয়া আনসাৰ হ'ব লিখক compoundability of offense under section 498A okay underline কৰক then তলত লিখক since long it has been a settled law that offense under section 498A is compoundable বহুদিনৰ আগৰ পৰাই এটো sure যে ই এটা compoundable offense হয় okay in State versus Gopilal is case লটো underline কৰি দিও wife condoned the cruelty of her husband and they were permitted to compound the case okay bracket 1992 video tamane a case to কি কোৱা হৈছে হেতু মই এটা সেন্টেন্সত লিখাই দিলো আকৌ লিখক in BS Joshi versus Harry HARY
2003, comma, the Supreme Court held that the Honorable Supreme Court held that it was not proper to prevent compounding an offense under section 498A as the same would lead for settling dispute either on the part of the wife. Okay, দুটা কেস ললিটো দুটাই ইটো হিটোৰ ক্লাশ এতিয়া লিখক ফুল স্টপ the aim of the act is to prevent torture of married women by their husband and their relatives, and if the same is resolved by them amicably the court must not create a hurdle by denying the exercise of inherent jurisdiction. Full stop. Now, the settled position is that the court may permit compounding of the offense under section 498A of the code. Answer hoy gol. Dunia hoise na answer to kobo comment koribo. Next ahi jabo defamation, bigamy ebilak tasode defamation akman dangor hoy chapter 2 godike akman time lagibo. Criminal intimidation ahibo, then ahibo 504 aru ekdom hehe hoy gol. So next class ot ami IPC hehe korim. ইতিমধ্যে মই আপোনালোকক টৰ্চ শেষ কৰিলো তাৰপিছত এতিয়া কাইলে IPC শেষ হ'ব আজি কাইলে লাষ্ট ক্লাছ হ'ব চাবলে আপোনালোকে নাপাহৰিব আৰু তাৰ পিছত প্ল্যানটো মই কৈ দিও ক্ৰিমিনাল খিনি একেবাৰে শেষ কৰিম ভাবিছো গতিকে ক্ৰিমিনাল প্ৰচিডিউৰ কোড আৰু এভিডেন্স লৈ পেলাই মই আহিম আৰু এই যে শেষ কৰিলো টৰ্চ আৰু IPC তাৰ যদি মই কোৱেশ্চন দিও মানে মইতো মেইনছৰ বাবে পঢ়াই গলো আপোনালোকৰ ঘৰত মেইনছ বুলিয়ে পঢ়িলে এতিয়া কথাটো হল মেইনছ বুলিহে পঢ়িলে প্ৰিলিমছৰ বাবে আপোনালোকৰ সময়কে ক্লিয়াৰ হৈছে নে নাই হয় খপককে যদি মই খুদু ফৰজাৰি হেৰিটো কি হয় সেকশন কি হয় পাৰিব কব গতিকে সেই তেনেকুৱা ধৰণৰ কোৱেশ্চনছ কে মই ভাবিছো অলপমান প্ৰিপেয়াৰ কৰো নেকি আপোনালোকৰ বাবে কি কয় আপোনালোকক কিন্তু কমেন্টছ দিব মই সদায় কমেন্টছৰ বাবে ৰওঁ কাৰণ আপোনালোকৰ লগত ডাইৰেক্ট কমিউনিকেশ্যন মোৰ কতো নাই আৰু বহুতে নম্বৰ খুজি দিয়ে নম্বৰ খুজিলেও মোৰ ইমান অসুবিধা এটু কাৰণে হয় কাৰণ নম্বৰটো মই দি দিও প্ৰথম মই নম্বৰ সবকে দিছিলো আৰু প্ৰথমতেটো মই কথাও পাতিবলে মই ট্ৰাই কৰিছিলো কিন্তু মই লাহে লাহে দেখিলো মোৰ দ্বাৰা পসিবল নহয় কাৰণ মোৰ ডিউটি আৱাৰ্ছত মই আমাৰ ফোন বেন হয় সো ফোন আমি ইউজ কৰিব নোৱাৰো গতিকে মই ধৰক লাঞ্চ টাইমত মই WhatsApp কৰিব লগা হয় যেতিয়া মই ফোনটো হাতত পাওঁ নাইবা ৰাতি 2টা 3টা এনেকুৱা বাজে সো পসিবল নহয় আৰু টাইম নিমিলে মোৰ হে কথা পাতিবলে আপোনালোকে বিশ্বাস কৰিব ব্লজম সিস্টাৰ জি মাজতে মানে মোক সদায় কমেন্ট কৰে তেওঁ মোৰ নিজৰ ভন্টি খুৰাৰ ছোৱালী তথাপিটো কিন্তু মই তেওঁলোকৰ কথা পাতিবলে মোৰ সময় নাই আজিও মোক মেসেজ কৰি থৈ দিছে বা এটো দিবি হেতু দিবা বাট মোৰ সঁচাকে মোৰ সময় নাই যেতিয়া মোৰ সময় নাই মোৰ হাতত মই ইমানে লাজ পাওঁ কিবা যে তাই মেসেজটো মই চাই পেলাই মই ৰিপ্লাই নকৰো বহুত দেলৈকে মই নকৰো যেতিয়ালৈকে মানে মই নোৱাৰো কৰিব মই দিব নোৱাৰো যেতিয়া নকৰো গতিকে তেনেকুৱা বহুত আছে আৰু এনেকুৱা বহুত ষ্টুডেন্টসও আছিল আগতে মোক টেষ্ট দিছিলে মইও লৈছিলো কিন্তু লাহে লাহে মই দেখিলো যে মই যদি সময় দিব পৰা নাই তেতিয়া হলে কেনেকে হ'ব গতিকে মই হেখিনিও ধৰক ক্লাसेস বন্ধ কৰিলো জুমত ক্লাস কৰিছিলো যেতিয়া মই ঘৰত আছিলো হেখিনিও বন্ধ কৰিলো কাৰণ ওয়ান্স ইউ কাম টু বেংগলোৰ আকৌ মোৰ মানে অফিশিয়াল লাইফটো ষ্টাৰ্ট হৈ যায় যাৰ কাৰণে মই নোৱাৰো এতিয়াও মই যে ভিডিও বনাইছো আপোনালোকৰ বাবে বহুত কষ্ট এটো কাৰণে হয় ভিডিও বনাওতে কষ্ট নহয় বাট আপোনালোকক ভিডিও এটা দিম বুলি পঢ়াম বুলি মই ৰাতিপুৱা সোনকালে উঠো এতিয়া বাজিছে ৰাতিপুৱা 3:30 ডিউটি আছে মোৰ 5:30 পৰা গতিকে ভাবিলো ভিডিওটো বনাই আপোনালোকক হয়তো আজি সাকে আবেলি লৈ দিম বা গধুলি লৈ মই দিম ভিডিওটো কাৰণ এডিট কৰিবলৈ মই সময় নাপাওঁ গধুলিহে এডিট কৰিব পাৰো যেতিয়া আমাৰ টি ব্ৰেক হয় তেতিয়া এডিট কৰি পেলাই মই ভিডিওটো দিম আৰু এনেকৈ যে মই ভিডিও দিছো তাৰ মাজত যে আপোনালোকক আজি কলো যে IPC আৰু টৰ্চ শেষ হ'ব আৰু তাৰ মাজতে মই এতিয়া লাষ্টত আপোনালোকক মই যে কোৱেশ্চনছ দিয়াটো আপোনালোকে বিচাৰে নিবিচাৰে হেতু মই আপোনালোকে কমেন্ট কৰিব জনাব আৰু এবিলাক বিচাৰো নিবিচাৰো এটো কথা কবলে WhatsApp বা Facebookত মোক মেসেজ নকৰিব মই মেসেজ চোৱা নহয় কমেন্টছ কিটা মই সদায় চাওঁ গতিকে কমেন্টছত মোক দিব আৰু লগতে যি সকলে মোৰ ভিডিওস
ইমান দিনে চাইছে থ্যাংক ইউ সো মাচ ফেব্ৰুৱাৰীৰ পৰা মই ক্লাছ ষ্টাৰ্ট কৰিছিলোঁ ৰেগুলাৰ ক্লাছেছ 2023 বেচটো শেষ হ'ল 2024 ৰ বাবে যিসকলে ৰেগুলাৰলি মোৰ ভিডিঅ' চাইছে সেইখিনিৰ কাৰণে থ্যাংক ইউ সো মাচ আপোনালোকৰ বাবে মই সদায় প্ৰে কৰোঁ যে আপোনালোকৰ এনিহাউ ক্লিয়াৰ হওক ক্লিয়াৰ এইটো কাৰণে হওক কাৰণ আপোনালোকে মোৰ ভিডিঅ' চাইছে মানে মই গম পাইছোঁ আপোনালোকৰ এটা কোচিঙৰ অভাৱ সেয়েহে ভিডিঅ'টো চাইছে এণ্ড আই হোপ যে আপোনালোকৰ ভগৱানে সেইখিনি আপোনালোকক শক্তি দিয়ক যে আপোনালোকে লিখিব পাৰে কমসে কম মেইনছ অফ প্ৰিলিমছ অফ ইণ্টাৰভিউত প্ৰেজেণ্ট কৰিব পাৰে ৰিপ্ৰেজেণ্ট কৰিব পাৰে নিজকে আজিলৈ আহোঁ কাইলৈ আকৌ নতুন ক্লাছত লগ পাম নতুন মানে শেষ ক্লাছ অফ IPCত লগ পাম তাৰপিছত আকৌ নতুনকৈ ছাবজেক্টছ ক্লাছেছ আমি ষ্টাৰ্ট কৰিম বেলেগ এখন পেপাৰ লৈ পেলাই তাৰ মাজতে য়েছ ভেৰি ইম্পৰ্টেণ্ট এছে কেনেকৈ লিখে মই দি থৈছোঁ এতিয়া এছে কাৰণে আপোনালোকে এখন বহি ৰেডি কৰক আৰু মই এছে নেক্সট একদম সোনকালে লৈ আহিছোঁ কাইলৈ পঢ়িলে ভিডিঅ'ত লৈ আহিছোঁ কাৰেণ্ট এফেয়াৰ্ছ মান্থলি মই ষ্টাৰ্ট কৰিলোঁ সেইটো আপোনালোকে চাইছে বহুতখিনিয়ে চাইছে কিন্তু কমেণ্ট কোনেও কৰা নাই এক দুজনে কমেণ্ট কৰিছে বাট বাকী মই কমেণ্ট কিয় পোৱা নাই যে লাভ হৈছে নহৈছে বা কিয় আপোনালোকৰ কিয় মন্তব্য কিয় নাপাওঁ মই যে মেম আপুনি ওৱান লাইনৰ নিদিব আমাক কমপ্লিটকৈ বুজাই দিয়ক বা মেম আপুনি ওৱান লাইনটো লিখিছে যদিও আপুনি এইখিনি কথা লিখি দিব লগতে মানে আপুনি মুখেৰে যিখিনি কৈছে সেইখিনিও লিখি দিব বা মেম ওৱান লাইনৰ কম হৈছে আৰু দিয়ক মেম দ্য হিন্দুতকৈ বেছি আপুনি আছাম ট্ৰিবিউন চাওক এনেকুৱা ধৰণৰ অলপ কমেণ্টছ কিয় মই পোৱা নাই য'ত মই অকণমান আপোনালোকে মোক কওক যে আপোনালোকে কি বিচাৰে কাৰণ চাওক ডিৰেক্ট কমিউনিকেশ্যন আমাৰ নাই গতিকে এইটো এটা মাধ্যম হয় ৰাইট কমেণ্টছ এটা মাধ্যম হয় য'ত আমি কমিউনিকেট কৰোঁ চ' আপোনালোকে মোক ক'লেহে মই গম পাম আপোনালোকৰ ডিমাণ্ড কি এগৰাকীয়ে ডিমাণ্ড এটা কৰিছিলে কিবা এটা নেগলিজেন্স আৰু কিবাৰ ওপৰত বনাবলৈ চ' সেইটো মোৰ একদম এই দুদিনৰ ভিতৰত দি আছোঁ মই সঁচাকৈ সময় পোৱা নাই কাৰণে দিয়া হোৱা নাই কিন্তু কাইলৈ IPC শেষ কৰিম যেতিয়া কাইলৈ সেই ভিডিঅ' দিহে এৰিম আজিলৈ আহোঁ কাইলৈ আকৌ লগ পাম নমস্কাৰ